Hello, my students. Today, class 7 mathematics, sir. Exercise 3.3. Question number 1. A 1 or 2 ta prashno ase A aru B. A prashno ta samadhan koribole chesta korim. Iyate ki koise tumaloke dekha paisa dondo lek. A prashno tu dondo lek diya ase. A dondo lek tu study kori, adhyayan kori. Ami iyat kisuman prashno diya ase. Prashno khini uttor ami dibo lage. To tumaloke prashno tu swa 1 or A. এখন বিদ্যালয়ৰ বিভিন্ন খেল ভাল পোৱা ছাত্ৰ-ছাত্ৰীৰ সংখ্যা দণ্ডলেখৰ সহায়ত দেখুওৱা হৈছে লেখটো অধ্যয়ন কৰি তলৰ প্ৰশ্নবোৰৰ উত্তৰ উলিওৱা তো এই লেখটো আমি ষ্টাডি কৰিম তোমালোকে চাব পাৰা লেখটো এটো হল হৰিজন্টাল লাইন অনুভূমিক আৰু এটো হল আমাৰ কি উলম্ব লাইন তো এইফালে আমাৰ ছাত্ৰ-ছাত্ৰীৰ সংখ্যা দিয়া আছে এইফালে খেলৰ নাম দিয়া আছে খেল আমাৰ ক্ৰিকেট ফুটবল কাবাডি দৌৰ এই চাৰিবিধ খেল খেলা ছাত্ৰ-ছাত্ৰীৰ সংখ্যা আমি এনেকে উপস্থাপন কৰিছো লেখৰ হয়ত দণ্ড লেখৰ হয়ত এতে দণ্ড লেখটো আমি ষ্টাডি কৰিম অধ্যয়ন কৰিম আৰু তলত কি প্ৰশ্ন দি আছে প্ৰশ্নখিনি আমি উত্তৰ কৰিম তোমালোকে চোৱা মৰম ছাত্ৰ-ছাত্ৰীসকল তোমালোকে টেক্সটবুকটো লগত লৈ ভিডিঅটো আৰম্ভণিৰ পৰা হেকলৈকে চাবা মই আৰম্ভ কৰিছো তোমালোকে ইতিমধ্যে ষ্টাডি কৰিছাই চোৱা ক্ৰিকেট খেল ভাল পোৱা ছাত্ৰ-ছাত্ৰীৰ সংখ্যা 40 তাৰমানে ইয়াতে স্কেল দিছে তোমালোকে চোৱা এক একক সমান সমান 10 জন ছাত্ৰ-ছাত্ৰী তাৰমানে এই এক একক শূন্যৰ পৰা একলৈকে 10 একৰ পৰা দুইলৈকে 10 এই নেকি 2 তাৰমানে 4 হৈছে ইয়াতে মানে 40 তাৰমানে এক একক মানে 10 তে 4 একক মানে 40 হ'ব ইয়াতে 60 মানে কি 6 একক গৈছে এনেকে 45 মানে কি 4 গৈ আধা গৈছে 50 মানে কি 5 গৈছে তো এইটো আমাৰ এককৰ স্কেল আমি যেতিয়া অঙ্কন কৰিম দণ্ডলেখ অঙ্কন কৰিম তেতিয়া মই স্কেলটো ধৰাৰ তোমালোকক শিকাই দিম এতি আমি এটো স্টাডি কৰিলো আৰু ইয়াত সম্পৰ্কিত যিবিলাক কোৱেশ্চন আছে আমি উত্তৰ কৰিবলৈ চেষ্টা কৰো তো প্ৰথম প্ৰশ্নটো হৈছে তোমালোকে টেক্সটবুকটো লগত ললে গম পাবা যে প্ৰথম প্ৰশ্নৰ উত্তৰ প্ৰশ্নটো হৈছে কিমান গৰাকী ছাত্ৰ-ছাত্ৰী ফুটবল ভাল পায় তোমালোকে চোৱাচোন ইয়াতে ফুটবল হল এটো তো কিমান গৰাকী ছাত্ৰ-ছাত্ৰী আছে 60 গৰাকী 60 গৰাকী তাৰ মানে ইয়াৰ আনসারটো এনেকে লিখিম আমি ফুটবল ভাল পোৱা ছাত্র ছাত্রীর সংখ্যা সমান সমান 60 গৰাকী লিখি দিয়া বাস এটো হৈ গল এতিয়া দুই নম্বৰ প্ৰশ্নত কি কৈছে আমাৰ দুই নম্বৰ প্ৰশ্নত কৈছে চাৰিবিধ খেল ভাল পোৱা মুঠ ছাত্ৰ-ছাত্ৰীৰ সংখ্যা কিমান তাৰ মানে এই যে চাৰিবিধ খেল আমি ইয়াতে লিখিছোঁ এই চাৰিবিধ খেল ভাল পোৱা মুঠ ছাত্ৰ-ছাত্ৰীৰ সংখ্যা তাৰমানে আমাৰ ক্ৰিকেট ভাল পোৱা ছাত্ৰ কিমান ফুটবল ভাল পোৱা কিমান দৌৰ ভাল পোৱা কিমান কাবাডী ভাল পোৱা কিমান গোটেইখিনি আমি এড কৰিব লাগে তো মুঠ ছাত্ৰ-ছাত্ৰী চাৰিওবিধ খেল ভাল পোৱা মুঠ ছাত্ৰ-ছাত্ৰীৰ সংখ্যা সমান সমান কি হ'ব আমাৰ ক্ৰিকেট ভাল পায় 40 গৰাকী ফুটবল ভাল পায় 60 গৰাকী কাবাডী ভাল পায় 45 গৰাকী আৰু দৌৰ ভাল পায় 50 গৰাকী তেতিয়াহ'লে কিমান হ'ব টোটেল ইয়াত হ'ব 100 150 গৰাকী তো আমাৰ এই চাৰিওবিধ খেল ভাল পোৱা মুঠ ছাত্ৰ-ছাত্ৰীৰ সংখ্যা হ'ল আমাৰ 195 গৰাকী তোমাৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোকে নোট ডাউন কৰি লোৱা ইয়াৰ পিছত আৰু এটা প্ৰশ্ন আছে এইটোৰে তিনি নম্বৰটো ইয়াত ঠাই নাই মই এইখিনি হেৰিব লাগিব আটাইতকৈ বেছি আৰু আটাইতকৈ কম ভাল পোৱা খেল দুবিধৰ মাজত ছাত্ৰ-ছাত্ৰীৰ পাৰ্থক্য উলিয়াব লাগে আটাইতকৈ বেছি আৰু আটাইতকৈ কম ইয়াতে তোমালোকে দেখা পাইছা আটাইতকৈ বেছি খেল ভাল বেছি ভাল পোৱা ছাত্ৰ-ছাত্ৰীৰ সংখ্যা হ'ল ফুটবল খেল 60 জনে ভাল পায় আৰু আটাইতকৈ কম ভাল পোৱা খেলটো হ'ল কি ক্ৰিকেট 40 জনে ভাল পায় ইয়াৰ পাৰ্থক্য আমি উলিয়াব লাগে চোৱা এতিয়া আমি তিনি নম্বৰ প্ৰশ্নটো কৰিম তো আমি কি লিখিম তিনি নম্বৰ প্ৰশ্নটো হ'ল আটাইতকৈ বেছি আৰু আটাইতকৈ কম হয়নে ভাল পোৱা
ভালপোয়া, খেল দুবিধর, মাজত ছাত্রছাত্রীর পার্থক্য গোলটো কিমান? আটাইতকৈ বেছি ভাল পাইছে আমাক ক্ৰিকেটক, ফুটবলক 60 মাইনাস, আটাইতকৈ কম ভাল পাইছে ক্ৰিকেটক 40। তাৰমানে এইযোৰ পার্থক্য কি ওলালে 20 গৰাকী। তো মোৰ ছাত্ৰছাত্ৰীসকল, এই প্ৰথম একৰ এই নম্বৰৰ উত্তৰটো আমি কৰি পেলালোঁ। এই দণ্ডলেখটো আমি ষ্টাডি কৰি পেলাই, অধ্যয়ন কৰি পেলাই আমাৰ তিনিটাৰ প্ৰশ্নৰ উত্তৰ হৈ গ'ল, তোমালোকে নোট ডাউন কৰি লোৱা। এতিয়া আমি বি নম্বৰ প্ৰশ্নৰ উত্তৰ কৰিবলৈ চেষ্টা কৰিম। নম্বৰ ওৱানৰ বিত কৈছে যে গণিতৰ পৰীক্ষাত 60, 65, 70, 75, 80 একৰ ভিতৰত এই নম্বৰসমূহ লাভ কৰা ছাত্ৰ ছাত্ৰীৰ সংখ্যা দণ্ডচিত্ৰত চিত্ৰ সহায়ত দেখুওৱা হৈছে। তোমালোকে ইয়াতে দেখিবলৈ পাইছা যে এইটো এটা দণ্ডচিত্ৰ, এই দণ্ডচিত্ৰৰ সহায়ত 60, 65, 70, 75 আৰু 80 এই নম্বৰসমূহ পোৱা ছাত্ৰ ছাত্ৰীৰ সংখ্যা ইয়াত দেখুওৱা হৈছে। এশ নম্বৰৰ ভিতৰত পৰীক্ষা আছিলে গণিতৰ, এই নম্বৰসমূহ আমি ইয়াতে দেখুৱাইছোঁ। তো গ্ৰাফত ইয়াতে অলপ ভুল ভুল হৈছে, প্ৰশ্ন এটা ভুল আছে আৰু গ্ৰাফটো অংকন কৰোঁতে লিখোঁতে অলপ ভুল কৰিছে, মই শুদ্ধ কৰি লিখিছোঁ। এইফালে আমাৰ প্ৰাপ্ত নম্বৰবিলাক 60 নম্বৰ পাইছে, 70, 65 নম্বৰ, 70 নম্বৰ, 75, 80 এইবিলাক নম্বৰ, আৰু এইফালে আমাৰ ছাত্ৰ ছাত্ৰীৰ সংখ্যা। তো ইয়াতে আমাৰ এই এই গ্ৰাফটো, এই দণ্ডচিত্ৰটো ষ্টাডি কৰি পেলাই, অধ্যয়ন কৰি পেলাই আমি এই প্ৰশ্নখিনিৰ উত্তৰ দিব লাগে। তো মোৰ ছাত্ৰ ছাত্ৰীসকল, ইয়াত স্কেল ধৰিছে চোৱা, এক একক সমান সমান একজন ছাত্ৰ ছাত্ৰী। তাৰমানে এই যে এক, এক মানে একে ধৰিছে ইয়াত। আগৰ গ্ৰাফত কি আছিলে, এক মানে 10 আছিলে, ইয়াত এক মানে এক। চোৱা ইয়াতে 4, 4লৈকে আছিলে, আগত কি আছিলে 4লৈকে 40 ধৰিছিলে। তাৰমানে প্ৰত্যেক এটা এটা একক 10 ধৰা হৈছিলে, কিন্তু এইবাৰ আমাৰ এক মানে একে ধৰা হৈছে। তো প্ৰশ্ন নং ওৱানৰ, তাৰমানে এই একৰ বিৰ এক নম্বৰ, ইয়াত তিনিটা প্ৰশ্ন, তাৰে এক নম্বৰ, কিমানজন ছাত্ৰ ছাত্ৰীয়ে 70তকৈ বেছি নম্বৰ লাভ কৰিছে? 70 ক'ত আছে চোৱা, ইয়াতে 70, ইয়াতকৈ বেছি নম্বৰ লাভ কৰা ছাত্ৰ ছাত্ৰীৰ সংখ্যা এই 5 আৰু 3। তো আমি লিখিম যে 70তকৈ বেছি নম্বৰ লাভ কৰা ছাত্ৰ ছাত্ৰীৰ সংখ্যা সমান সমান কি হ'ব, 70তকৈ বেছি 75 আৰু 80, তাৰমানে 75 আৰু 80। 75 কিমানজনে পালে, 5জনে পালে, আৰু 80 নম্বৰ কিমানজনে পালে, 3জনে পালে। টোটেল হ'ব কিমান, 8জন। বাস 8জন ছাত্ৰ ছাত্ৰী আমাৰ 70তকৈ বেছি নম্বৰ পাইছে, এইটো আমাৰ হৈ গ'ল। এতিয়া 2 নম্বৰ প্ৰশ্নৰ উত্তৰত চোৱা, 2 নম্বৰ প্ৰশ্নত কি কৈছে যে কেইজন ছাত্ৰ ছাত্ৰীয়ে সমান নম্বৰ লাভ কৰিছে। প্ৰশ্নটো ভুল হৈছে, কেইজন ছাত্ৰ ছাত্ৰীয়ে সমান নম্বৰ লাভ কৰা নাই, মানে কি কি নম্বৰ সমান সংখ্যক ছাত্ৰ ছাত্ৰীয়ে লাভ কৰিছে। তো আমি ইয়াতে উত্তৰ দিম যে 60 নম্বৰ আৰু 70 নম্বৰ, এই দুটা নম্বৰে 4জনকে ছাত্ৰ ছাত্ৰীয়ে লাভ কৰিছে। আমি প্ৰশ্নটোৱে ভুল হৈছে, ইয়াতে কেইজন ছাত্ৰ ছাত্ৰীয়ে সমান নম্বৰ লাভ কৰিছে। এতিয়া এনেকৈ হ'লেতো ইয়াত 4জন ছাত্ৰ ছাত্ৰীয়ে 60 নম্বৰকৈ পাইছে, গতিকে গোটেইকেইটা সমান। ইয়াত 65 নম্বৰ পাইছে আমাৰ 6জন ছাত্ৰ ছাত্ৰী, এইটো গোটেইকেইটাই সমান। গতিকে এইটো প্ৰশ্ন ভুল হৈছে, প্ৰশ্নটো হ'ব লাগিছিল এনেকুৱা যে কি কি নম্বৰ মানে সমান সংখ্যক ছাত্ৰ ছাত্ৰীয়ে লাভ কৰিছে। তো আমাৰ এইটো কি হ'ব, 60 আৰু 70, 60 আৰু 70 নম্বৰ সমান সংখ্যক ছাত্ৰ ছাত্ৰীয়ে লাভ কৰিছে। তো কি ছাত্ৰ ছাত্ৰী, কেইজন ছাত্ৰ ছাত্ৰীয়ে, 4জনকে, তাৰমানে 4জনকৈ, ঠিক আছে। তো 4জনকৈ ছাত্ৰ ছাত্ৰী 60 নম্বৰ পাইছে, আৰু 4জনকৈ ছাত্ৰ ছাত্ৰীয়ে 70 নম্বৰ পাইছে, এই উত্তৰটো তোমালোকে লিখি ল'বা। এতিয়া 3 নম্বৰ প্ৰশ্ন লিখাৰ আগতে তোমালোকে এইখিনি নোট ডাউন কৰি লোৱা। এইবাৰ 3 নম্বৰটো চোৱা, 3 নম্বৰ প্ৰশ্নত কৈছে 65 আৰু 75 এই নম্বৰ দুটা লাভ কৰা মুঠ ছাত্ৰ ছাত্ৰীৰ সংখ্যা কিমান? তো 65 আৰু 75 নম্বৰ দুটা লাভ
করা মোট ছাত্রছাত্রীর সংখ্যা সমান হন কি হব 65 কেজনে পাইছে সোয়া ছজনে পাইছে আর 75 কিমান জনে পাইছে পাঁচ জনে পাইছে তার মানে কিমান হব 11 জন তোমার ছাত্রছাত্রী সকল আমার এক্সারসাইজ 3.3 কোশ্চেন নম্বর 1 অর এ বি এই দুটা প্রশ্ন আমার সমাধান হয়ে গেল তোমালোকে নোট ডাউন করে লবা ধুনিয়াকে যদি ভিডিওটি ভাল পেলে পাইছে লাইক আর শেয়ার করবে আর মোর চ্যানেলটা সাবস্ক্রাইব করবে ধন্যবাদ।